পুনৰ ফাঁচি প্ৰদান কৰিবলৈ সাজু হৈছে পৱন জল্লাদ। কিন্তু পৱন জল্লাদে এইবাৰ পুৰুষক নহয় ফাঁচি প্ৰদান কৰিব এগৰাকী মহিলাক, যিগৰাকী মহিলাই প্ৰেমৰ বাবে পিতৃ মাতৃসহ হত্যা কৰিছিল পৰিয়ালৰ সাতজনকৈ লোকক, জেলতেই জন্ম দিছিল এটি পুত্ৰ সন্তান। সেইগৰাকী মহিলাৰ লোমহৰ্ষক কাহিনীয়ে বুকু কঁপাব আপোনাৰ। মহিলাগৰাকীৰ নাম স্বপ্নম। স্বাধীন ভাৰতৰ ইতিহাসত পোন প্ৰথমবাৰৰ বাবে ফাঁচিকাঠত ওলমিব দেশৰ এইগৰাকী মহিলা স্বপ্নম। ইতিমধ্যে সৰ্বোচ্চ ন্যায়ালয়ে আমলোখাৰ বাসিন্দা স্বপ্নমক ফাঁচীৰ শাস্তি দিয়া সম্পৰ্কত শুনানি গ্ৰহণ কৰিছে। মথুৰাস্থিত উত্তৰ প্ৰদেশৰ একমাত্ৰ মহিলা ফাঁচীঘৰত ফাঁচী প্ৰদান কৰা হ'ব এইগৰাকী স্বপ্নমক। এতিয়ালৈ ফাঁচীৰ দিন ঘোষণা কৰা হোৱা নাই যদিও ইয়াৰ বাবে ইতিমধ্যে প্ৰস্তুতি আৰম্ভ কৰি তোলা হৈছে। কিন্তু আপোনাৰ মনতো হয়তো প্ৰশ্নৰ উদয় হৈছে, কিয় স্বপ্নমক এই চৰম শাস্তি? কি এনে ঘৃণনীয় নৃশংস কাণ্ড সংঘটিত কৰিলে স্বপ্নমে? দৰাচলতে 2008 চনৰ ঘটনা এয়া। উত্তৰ প্ৰদেশৰ আমৰোখাৰ বাংখেতি গাঁৱৰ শিক্ষক চৌকত আলীয়ে পুত্ৰ অনিচ, ৰচিত, বোৱাৰী অঞ্জু আৰু একমাত্ৰ কন্যা স্বপ্নমৰ সৈতে একেখন ঘৰতে বাস কৰিছিল। তেওঁলোকৰ আছিল এটি সুখী হাঁহি ফূৰ্তিৰে ভৰা পৰিয়াল। স্বপ্নমৰ দেউতাকে একমাত্ৰ জীয়াৰীক আলাসেৰে ডাঙৰ দীঘল কৰিছিল, লগতে স্বপ্নমক ভাল শিক্ষা প্ৰদান কৰিছিল, যাৰ বাবে স্বপ্নমে এগৰাকী শিক্ষামিত্ৰ হিচাপে নিযুক্তিও লাভ কৰিছিল। এইবোৰৰ মাজতে শিক্ষিত স্বপ্নমে মাত্ৰ অষ্টম শ্ৰেণীলৈকে পঢ়া ছেলিমৰ সৈতে প্ৰেমত পৰিছিল। দুয়োগৰাকী আছিল বেলেগ বেলেগ মুছলমান সম্প্ৰদায়ৰ যুৱক যুৱতী, ফলত দুয়োৰে বিবাহত বাধাৰ সৃষ্টি হৈছিল। কিন্তু দুয়োগৰাকীয়ে বিবাহপাশত আবদ্ধ হ'ব বিচাৰিছিল, কিন্তু তেওঁলোকৰ সম্পৰ্ক পৰিয়ালৰ সদস্যসকলৰ বাবে মুঠেও গ্ৰহণযোগ্য নাছিল, কিয়নো স্বপ্নম আছিল ছেফি আৰু ছেলিম আছিল পাঠান সম্প্ৰদায়ৰ যুৱক। পৰিয়ালৰ বিৰোধিতা সত্ত্বেও দুয়োগৰাকীয়ে সকলো আওকাণ কৰিছিল আৰু স্বপ্নমে তাইৰ প্ৰেমিকক নিজৰ ঘৰলৈ মাতিবলৈ আৰম্ভ কৰিছিল, যাৰ বিৰোধিতা কৰিছিল পৰিয়ালৰ আন সদস্যসকলে। তাৰ পাছত স্বপ্নমে সিহঁতৰ প্ৰেমৰ পথৰ পৰা পৰিয়ালক আঁতৰ কৰিবলৈ সিদ্ধান্ত ল'লে আৰু খাদ্যৰ লগত মিলাবলৈ আৰম্ভ কৰি দিলে টোপনি অহা টেবলেট। তাৰ পিছত 2008 চনৰ 14 এপ্ৰিলত স্বপ্নমে তেওঁৰ প্ৰেমিক ছেলিমৰ সৈতে মিলিত হৈ শুই থকা অৱস্থাতেই কোঠাৰেৰে খপিয়াই অতি নৃশংসভাৱে হত্যা কৰিলে পিতৃসহ পৰিয়ালৰ আটাইকেইগৰাকী লোকক। হত্যাকাণ্ড সংঘটিত হোৱাৰ পাছতেই আৰক্ষীয়ে সমগ্ৰ ঘটনা সম্পৰ্কে কৰা অনুসন্ধানত সকলো সত্য পোহৰলৈ আহিল। ইয়াৰ পাছতেই ছেলিম আৰু স্বপ্নমৰ ঠিকনা হ'ল কাৰাকাৰ। কাৰাকাৰতেই ছেলিমৰ সৈতে এটা সন্তানো জন্ম দিলে স্বপ্নমে। বৰ্তমান স্বপ্নম আৰু ছেলিমৰ পুত্ৰ সন্তান এটি 12 বছৰীয়া শিশু। স্বপ্নমৰ কলেজীয়া দিনৰ ছেইফ নামৰ বন্ধুজনে বৰ্তমান 12 বছৰীয়া পুত্ৰৰ চোৱা চিতাৰ দায়িত্ব লৈছে আৰু বৰ্তমান ছেইফৰ লগতে আছে স্বপ্নম আৰু ছেলিমৰ 12 বছৰীয়া পুত্ৰ। এই সমূহ ঘটনাৰ মাজতো আইনী প্ৰক্ৰিয়া আগবাঢ়ি গ'ল আৰু সমগ্ৰ সত্য পোহৰলৈ আহিল। স্বপ্নম বৰ্তমান বৰেলীৰ কাৰাগাৰতে কাৰাবন্দী হৈ আছে। আনহাতে স্বপ্নমৰ প্ৰেমিক ছেলিম, যাৰ সৈতে লগ লাগি স্বপ্নমে এই নৃশংস গণহত্যা সংঘটিত কৰিছিল, সিও বৰ্তমান আগ্ৰা কাৰাগাৰতে আছে। স্বপ্নম আৰু ছেলিমক পৰিয়ালৰ লোকক এনেদৰে হত্যা কৰাৰ বাবে ফাঁচীৰ শাস্তি প্ৰদান কৰিছে ইতিমধ্যে সৰ্বোচ্চ ন্যায়ালয়ে। ন্যায়ালয়ৰ এই ৰায়ৰ পাছত স্বপ্নমে ৰাষ্ট্ৰপতিলৈ ক্ষমা বিচাৰি আবেদন প্ৰেৰণ কৰিছিল, কিন্তু ৰাষ্ট্ৰপতি ভৱনৰ পৰা খাৰিজ কৰা হৈছিল সেই ক্ষমা আবেদন। কাৰাগাৰৰ অধীক্ষকৰ মতে যিহেতু দুয়োৰে ফাঁচীৰ দিন বৰ্তমানে ঘোষণা হোৱা নাই, তেনেস্থলত ডেথ ৱাৰেণ্ট অহাৰ লগে লগে স্বপ্নম আৰু ছেলিমক ফাঁচী প্ৰদান কৰা হ'ব। ইতিমধ্যে ফাঁচীৰ বাবে ৰচিৰো অৰ্ডাৰ কৰা হৈছে। পৱন জল্লাদে ফাঁচী প্ৰদান কৰিব এই দুই হত্যাকাৰী প্ৰেমিক প্ৰেমিকা ছেলিম আৰু স্বপ্নমক। স্বপ্নমক একমাত্ৰ মহিলা ফাঁচীঘৰ মথুৰা ফাঁচীঘৰত ফাঁচী প্ৰদান কৰা হ'ব। অৱশ্যে ছেলিমক ক'ত ফাঁচী দিয়া হ'ব সেই সম্পৰ্কত এতিয়াও কোনো সিদ্ধান্ত গ্ৰহণ কৰা হোৱা নাই। নিউজ ডেক ৰিপৰ্ট, মাই নিউজ এনি। অসম বচাক আৰু এটা আইফোন লাভ কৰক। অসমক জৰ্জৰিত কৰা সমস্যাসমূহৰ ওপৰত এটা ভিডিঅ' প্ৰস্তুত কৰক। এই ভিডিঅ'টো আপোনাৰ সামাজিক মাধ্যমত হেচটেগ আছাম বচাও লিখি আপলোড কৰক আৰু আপোনাৰ ভিডিঅ'ৰ লিংকটো www.assambachao.in ৱেবছাইটটোত জমা কৰক। সৰ্বশ্ৰেষ্ঠ ভিডিঅ' জমা কৰাসকলে এটা আইফোন 12, 3টা ৱান প্লাছ ফোন আৰু দৈনিক আকৰ্ষণীয় নগদ পুৰস্কাৰ লাভ কৰিব। আহক অসমক ৰক্ষা কৰোঁ।